নমস্কাৰ। সোণাৰুৰ হালধীয়া ৰং সকলোৱে দেখে, কিন্তু সোণাৰুৰ হালধীয়া হাঁহি সকলোৱে শুনেনে? হয়, সোণাৰুৰ হালধীয়া হাঁহি ময়ো শুনা নাই, কিন্তু শুনিছোঁ কবিতাৰ ছন্দত, গীতিকাৰৰ শব্দত, গায়িকীৰ কণ্ঠত। শুনিছোঁ ৰদে ভৰপক দিয়া নিজান দুপৰীয়াটোত সোণাৰুৰ খিলখিল হাঁহি। গ্ৰীষ্ম মানেই সোণাৰুৰ হালধীয়া দিন। 15-20 মিটাৰৰ ওখ সোণাৰুজোপা শীতত শুই পৰে। বসন্ত টেঙা মূৰি লয়, যেন গ্ৰীষ্মত ভৰ যৌৱনপ্ৰাপ্ত হয় সোণাৰু। পাছত সোণাৰুবোৰ ৰ'দৰ বৰষুণ হৈ আমাক ঘামেৰে সিক্ত কৰে, আৰু মই লিখোঁ, সোণাৰু ফুলিছে মোৰ বুকুত দীপ্ত সূৰ্য হৈ। লালন কৰোঁ তোক সযতনে, সোণাৰু তোৰ উদাৰতাত ডুব যায় মোৰ বুকুৰ যন্ত্ৰণা। জহকালৰ অলংকাৰ সোণাৰু, গল্ডেন শ্বাৱাৰ আমি দীনবন্ধুসকলৰ বাবে। আইতাহঁতে সোণাৰুক স্বৰ্ণতৰু বুলি কয়। সোণাৰুৰ পৰা যেন সোণৰ জীয়া মুকুতা সৰে, যেন সোণাৰু নহয় অমৃতসৰৰ সোণালী মন্দিৰ, আপোনাৰ মোৰ চিনাকি গলিত। সোণাৰুৰ ঔষধি গুণো আছে। চৰ্মৰোগ, অস্ত্ৰ, বহুমূত্ৰ, অনেক বীজাণুৰ প্ৰতিষেধক। সোণাৰুক লৈ সূৰ্যকুমাৰ দাসে লিখিছে, মোৰ বুকুত বিয়পিছে সোণাৰু পাতেৰে সৰকি অহা এবুকু স্নিগ্ধ জোনাক। আশাৰ পাঞ্চৈ বান্ধি ৰখা মন দিহিঙৰ ঘাটতো বাজিছে চিফুঙৰ চিনাকি আপোন সুৰ। এপাহি সোণাৰু ফুল হৈ তোমাৰ কাষতে ফুলি আছে মোৰ হৃদয়ৰ সমস্ত ভালপোৱা। তুমি মাথো এবাৰ চুই চোৱা, তোমাৰ হৃদয়লৈও বিয়পিব এবুকু সোণোৱালী হেঁপাহ হৈ। সোণাৰু গ্ৰীষ্ম মানেই সোণাৰুৰ হালধীয়া দিন, প্ৰেমময় ৰঙৰ উজ্জ্বলতা। ধন্যবাদ।